तुझे याद रखूंगा, तुझे याद रखूंगा, बहुत पछताओगे ठाकुर, बहुत पछताओगे। तुझे याद रखूंगा, तुझे याद रखूंगा, बहुत पछताओगे ठाकुर, बहुत पछताओगे। डिब्रुगढ़त कांग्रेस नेता रकिबुल हुसैनर मुखत शुनिबले पुआ गल फेमस डायलग तो एटा निर्वाचन आहिसे राजनीति तुंगत उठिसे तीन डिसेम्बर ले सकलोय अपेक्षा करिसे एग्जिट पोलर मते कांग्रेसे बहु सम्मान होइसे विरोधीये एतियालके सम्मान हुवार पासत हाहकय याक एकेमुखे कइसे ना आपनलके अपेक्षा करक एग्जिट पोलक उफराय दिम आमी पाँच खन राज्यते बिजेपिये जयलाभ करिब बिजेपिर होइते थका দলে জয়লাভ করব বিজেপির মিত্রজোটে জয়লাভ করব তার উপরে কংগ্রেসে কইছে যে হয় তেওঁলোকে ঠিকই কইছে এক্সিট পোল উফরাই দিম আমি সাব কংগ্রেসে জয়লাভ করব গরিষ্ঠ সংখ্যক আসনত আর এনে ধরনে এটা নির্বাচনের ধুমুহা বলেছে যিমান সিমানে এটা নেতার মুখত বাকপটুতা দেখা গেছে অরিয়া অরি দেখা গেছে ইজনে সিজনের উপর বোকা ছটিওয়ার রাজনীতি দেখা গেছে আর তারে ব্যতিক্রম নহল একালর সতীর্থ রকিবুল হুসেনের ক্ষেত্র ডিব্রুগড়ত এখন মিত্রজোটর বৈঠকত সোলের এই বিখ্যাত ডায়লগটো দিলে রকিবুল হুসেনে তুঝে ইয়াদ রক্ষুঙ্গা, তুঝে ইয়াদ রক্ষুঙ্গা, বহত পচতাওগে ঠাকুর, বহত পচতাওগে। যধে মধে যাকে তাকে ইডিট লগাই দিয়া মূর পড়া মূর সিকিউরিটি গার্ড লই গেছে ভিজিলেন্স লগাইছে এইবোৰ কথা মই নাপাহৰো খুব ভয় খুৱাইছে ভিজিলেন্স লগাইছে ভিজিলেন্স লগাইছে দীঘলীয়া নকৰো এইখিনি আমাৰ মঞ্চৰ লোকসকলে শুনিব নালাগে একেলগে কাম কৰা মানুহটো ময়ো মোৰ বিৰুদ্ধেও ভিজিলেন্স ভূমিতে নকয় মোৰ চিকিউৰিটি উদ্ধাৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে যি কৰে নকৰক আমিও তাকে তাকে কি ধৰণৰ ভিজিলেন্স লগাম যিটো কথা তেওঁ কৰিছে আপোনাৰ লগত এইখিনি কথাৰে মই শেষ কৰিছোঁ এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী চিয়াহী আছে যদি কৈছোঁ তুজে ইয়াত ৰাখুংগা তুজে ইয়াত ৰাখুংগা বহুত পস্তাওগে ঠাকুৰ বহুত পস্তাওগে ধন্যবাদ তেওঁকে এইটো কথাও ক'লে যে আনে যদি মোৰ সতীৰ্থসকলে পাহৰিও যায় বা আনে কি কৰে মুখ্যমন্ত্ৰীৰ ক্ষেত্ৰত সেয়া মই নাজানো কিন্তু মই কিন্তু মনত ৰাখিম দুবাৰকৈ তেখেতে এইখিনি কথাকে মন্তব্য কৰিলে আনকি যদি তাত কোনোবা গুপ্তচৰ আছে যদি আছে তাত চি আই ডিৰ কোনো লোক তেওঁলোককো উদ্দেশ্য কৰি ক'লে ৰকিবুল হুছেইনে এফালে শুকুৰবাৰে কেবিনেট বৈঠক হৈছিল আৰু সেই কেবিনেট বৈঠক তিনিচুকীয়াত অনুষ্ঠিত কৰাক লৈ লুৰিণজ্যোতি গগৈয়ে কৈছিল আৰু তাৰ প্ৰতি উত্তৰত মুখ্যমন্ত্ৰীগৰাকীয়ে সাংবাদিকে সোধা প্ৰশ্নৰ উত্তৰত মুখ্যমন্ত্ৰীয়ে কৈছিল আৰু এনেধৰণে এতিয়া শক্তি প্ৰদৰ্শনৰ যুঁজ দেখা গৈছে শাসকীয় বিৰোধীৰ মাজত মুখ্যমন্ত্ৰীয়ে ইয়াৰ পূৰ্বে কৈছিল যে বিৰোধীৰ পোন্ধৰটা তেনেকুৱা মই এবছৰত কেইবাটাও উলিয়াই দিব পাৰোঁ আজি কোনোবা এটা সংগঠনে কৈছিলে যে তেওঁলোক আজিৰ পৰা এটা দল তেনেকুৱা সংগঠন নামতহে কামত নাহে আৰু একেদৰে মিত্ৰজোঁট একত্ৰিত হৈ তেওঁলোকে এইবাৰ দুহেজাৰ চৌবিছত বিজেপি শাসিত ৰাজ্যখনত অসমত উফৰাই দিবলৈ সক্ষম হ'ব বুলি দৃঢ় আশাবাদী এফালে কাৰ প্ৰসংগ আনকি লুৰিণজ্যোতি গগৈয়ে কটাক্ষ কৰি ক'লে যে মুখ্যমন্ত্ৰীয়ে নিজে নিজে সিদ্ধান্ত লয় সকলো পাৱাৰলেছ হৈ গ'ল কেৱল মুখ্যমন্ত্ৰীৰ হাততে আছে পাৱাৰ আৰু এনেকৈ নিৰ্বাচনৰ প্ৰাক্ষণত নেতাৰ মুখত আখৈ ফুটাটি ফুটিছে বিৰোধীক তোলা ধোনা দিয়াৰ এই শব্দবোৰ খুব ভয় খুৱাইছে ভিজিলেন্স লগাইছে ভিজিলেন্স লগাইছে দীঘলীয়া নকৰোঁ এইখিনি আমাৰ মঞ্চৰ লোকসকলে শুনিব নালাগে একেলগে কাম কৰা মানুহটো ময়ো মোৰ বিৰুদ্ধেও ভিজিলেন্স ভূমিতে নকয় মোৰ চিকিউৰিটি উদ্ধাৰ কৰিছে আমাৰ চৰকাৰ যদি হয় অন্য নেতাসকলে যি কৰে নকৰক আমিও তাকে তাকে কি ধৰণৰ ভিজিলেন্স লগাম যিটো কথা তেওঁ কৰিছে আপোনাৰ লগত এইখিনি কথাৰে মই শেষ কৰিছোঁ এইখিনি কথাৰে পুনৰবাৰ মুখ্যমন্ত্ৰী চিয়াহী আছে যদি কৈছোঁ তুজে ইয়াত ৰাখুংগা একালৰ সতীৰ্থ একেলগে কাম কৰা তেওঁক ভালকৈ জানে বুলি ৰকিবুল হুছেইনে কিন্তু আকৌ এবাৰ মনত পেলাই দিলে মুখ্যমন্ত্ৰীগৰাকীক সময় আহিলে তেওঁ যে মনে মনে বহি নাথাকে সেই কথাকে সকিয়নি দিলে ৰকিবুল হুছেইনে